সকলোকে লিউচন টাইমছলৈ স্বাগতম। তো এইটো ভিডিঅ'ত আমি ইয়াৰ আগৰ APSC পেপাৰ আৰু লগতে তাৰ লগত ৰাখি আমাৰ নেক্সট পেপাৰে তোমালোকৰ ক্লাছ নেক্সট উইকৰ পৰা আৰম্ভ হ'ব। অ'কে, আহিছে ভাল। অ'কে, অকণ ডিছকাছ কৰিছোঁ। তো ইয়াতে আমি সদায় চেষ্টা কৰোঁ যে আমাৰ ক্লাছতে হওক বা সাধনা টেষ্ট চিৰিজতে হওক, আমি যিখিনি কাৰেণ্ট এফেয়াৰ্ছ পাৰ্ট যিখিনি আহি আছে ৰিচেণ্ট নিউজ পেপাৰ, সেইখিনি যাতে আমাৰ সম্পূৰ্ণকে আমাৰ কভাৰ কৰিব পাৰোঁ। ঠিক আছে, আৰু ছেইম বস্তু এইবছৰ হ'ব, আৰু ছেইম বস্তু যোনে চেল্ফ ষ্টাডি কৰি আছে তেওঁলোকৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট এইটো বস্তু। ঠিক আছে, চেল্ফ ষ্টাডি ভাল হয় যাৰ কৰিব পাৰে বা যাৰ গাইডেঞ্চ আছে, আৰু চেল্ফ ষ্টাডি কৰিব যাওঁতে আপোনালোকে সদায় চাব যাতে কাৰেণ্ট এফেয়াৰ্ছ পাৰ্টটো অভাৰৱেলমিং হৈ নাযায়। ঠিক আছে, আপোনালোকে সেই পাৰ্টটো কণ্ট্ৰল কৰিব পাৰে। কিহৰ কাৰণে? বিকজ লাষ্ট ইয়াৰ যদি আমি পেপাৰ চাম এতিয়া মেক্সিমাম কুৱেশ্যন ডাইনামিক আছিলে, আৰু যিহেতু ডাইনামিক আছিলে কাৰেণ্ট এফেয়াৰ্ছ পাৰ্টটো বহুতে বেছি ইম্পৰ্টেণ্ট হৈ যায়। চাওঁ হওক এবাৰ। লাষ্ট ইয়াৰ গেম চেঞ্জাৰ আছিলে যে GS-ৰ যিখিনি পেপাৰ আছিলে, 5খন GS পেপাৰ 1250 মাৰ্কছ, তাৰে more than 400 মাৰ্কছ আছাম পাৰ্টৰ পৰা আছিল, আৰু অসম পাৰ্টৰ এইখিনি ষ্টেটিক নহয়, মেক্সিমাম ডাইনামিক পাৰ্টত আছিলে। আমি জানো 250 মাৰ্কছটো আহেই আমাৰ GS আহিবৰ পৰা, তাৰ বাহিৰে গোটেইকেইখন পেপাৰতে অসমৰ কিবা নহয় কিবা কুৱেশ্যন আহিছেই। নেক্সটটো হ'ল দুখন আহিছে আছাম পাৰ্টৰ পৰা লিখিব পৰা গ'লহেঁতেন। চাম, আৰু এটা আমি ডিছকাছ কৰিছিলো ডিভৰ্চৰ নিউজটো, আৰু থাৰ্ডটো হ'ল একদম ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ্ছ সুধিছিলে লাষ্ট ইয়াৰ। ৱেটলেণ্ড ইণ্টিগ্ৰেশ্যন কওক বা ছেমিকণ্ডাক্টৰ যিখিনি ওপৰত যিখিনি সুধিছিলে সেইখিনিয়ে কওক, অ'কে, বা ডিজাষ্টাৰৰ ওপৰত যিখিনি ডাটা আহিছিলে, মই যিমানখিনি মনত আছে 26 তাৰিখে চাগে পৰীক্ষা আছিলে 26 জুলাইত, আৰু সেই নিউজটো চাগে জুলাই ফাৰ্ষ্ট উইকৰ আছিলে। নিউজৰ পৰা একজেক্ট ৱৰ্ডিংছখিনি লোৱা হৈছিলে ফৰ দ্য কুৱেশ্যন। ঠিক আছে, তো কাৰেণ্ট এফেয়াৰ্ছ আমি যদি আমাৰ লেটছে অক্টোবৰতো পৰীক্ষা হয় বা ছেপ্টেম্বৰটো বা নৱেম্বৰটো হয়, যেতিয়া পৰীক্ষা হয়, আমি শেষৰ এটলিষ্ট লাষ্ট 10 দিনলৈকে চাব লাগিব। আৰু নেক্সট পাৰ্টটো হ'ল এগেইন কনচিষ্টেণ্টলি আমি ডেইলি আমি কভাৰ কৰিব লাগিব এলং উইথ দ্য ষ্টেটিক। নাও কামিং টু দ্য এগেইন গেম চেঞ্জাৰ আমাৰ চ'ৰ্চ কি হয়, যদি আমি চাওঁ অসম পাৰ্টত যদি চাওঁ, আৰু লগতে আমি GS1ৰ লগত সংগতি যদি ৰাখি চাওঁ, এই 14 যিখন কিতাপ আছে নহয় 11-12, আপোনালোকে পঢ়াটো বহুতে বেছি জৰুৰী। যেনেকে UPSC কাৰণে NCERT বাইবেল হয়, চিমিলাৰলি APSC কাৰণে 14 বাইবেল হয়, পঢ়িবই লাগিব, চিনে কোৱা নন। নেক্সটটো হ'ল আছাম ট্ৰিবিউনৰ কাৰেণ্ট এফেয়াৰ্ছ। আমি যদি এইবাৰো চাওঁ যে জয়মতীৰ যিটো কুৱেশ্যন আহিছে, that was covered in Assam Tribune newspaper Sunday খন আছিলে। দেন হাৰ্গিল্লাৰ কুৱেশ্যনটো আহিছিলে ডাইৰেক্টলি। তাৰ বাহিৰে মনবৰনাথ যিটো কাৰেণ্ট এফেয়াৰ্ছ আছিলে সেইটো ডাইৰেক্টলি আহিছে, ৰাইট। তো কাৰেণ্ট এফেয়াৰ্ছটো ইম্পৰ্টেণ্ট হয়, আছাম ট্ৰিবিউন বহুতেই ইম্পৰ্টেণ্ট। UPSC PYQ আমি যদি চাওঁ এভৰি ইয়াৰ 4-5টা কুৱেশ্যন মিনিমাম এতিয়া APSC মেইনছ এক্সাম UPSC PYQ বেছড কৰি আহিছে। ঠিক আছে, বা চিমিলাৰ কুৱেশ্যনে দিছে বা ছেইম কুৱেশ্যন আহি গৈছে বহুত ক্ষেত্ৰত। আৰু নেক্সটটো হ'ল এনচাৰ ৰাইটিং। চাওক, আমি অপাৰেশ্যন সিন্দুৰৰ সময়ত বহুতখিনি ৰাইফলছৰ নাম শুনিলো, মিছাইলছৰ নাম শুনিলো। এতিয়া আমাৰ যদি চলাব পাৰিম জানো? নোৱাৰিম। কিয় নোৱাৰিম? আমাৰ প্ৰেক্টিচ নাই। ঠিক আছে, নলেজ বা কনচেপ্ট ওৱান পাৰ্ট, যদি আমি সেইখিনি এক্সাম হলত লিখিব লাগে, প্ৰেক্টিচটো বহুতে বেছি ইম্পৰ্টেণ্ট। আমি অহা সপ্তাহৰ পৰা সেইকাৰণে আনচাৰ ৰাইটিঙৰ আমি ফ্ৰী কোৰ্চ ষ্টাৰ্ট কৰি আছো। অ'কে, তো বেঞ্চ এনচাৰ ৰাইটিং, আৰু নেক্সটটো হ'ল লুচেণ্ট টাইমছৰ ফালৰ পৰা আমাৰ যিখিনি আছাম পাৰ্টৰ হয় টেষ্ট চিৰিজ আৰু কাৰেণ্ট এফেয়াৰ্ছ, ইট ফেটছ 59 হিটছ আউট অফ দ্য 99 কুৱেশ্যনছ লাষ্ট মেইনছ, more than 50%। ঠিক আছে, ডেফিনেটলি আমি এইবাৰো সেইটো চেষ্টা কৰিম। নাও এছে পেপাৰ যদি আমি মন কৰো 2023
2020 তিনিখন পেপাৰ লাষ্ট ইয়াৰ rise in divorce cases in Assam it was a current affairs in the month of July exam July 26 তাৰিখে আছিলে probably ঠিক আছে জুলাই আসাম ট্ৰিবিউনৰ কণ্টিনিউয়াছলি আহি আছিলে নেক্সট হ'ল যদি অসমৰ যদি চাওঁ the future of Assamese language ক্লাছিকেল লেংগুৱেজৰ ডিমাণ্ড বা সেইখিনি বস্তু আগবাঢ়ি গৈ আছিলে ঠিক আছে তো নেক্সট যদি চাওঁ আপোনালোকে চাব গুগল চাৰ্চ কৰি যোৱা বছৰ জুন মাহত অবেচিটিৰ ওপৰত আসাম ট্ৰিবিউনত এটলিষ্ট 6-7টা এডিটৰিয়েল আহিছিলে অবেচিটিৰ ওপৰত তো সিহঁতে ৰিপৰ্ট অ'কে আচ্ছা দেন ইণ্ডিয়ান জইণ্ট ফেমিলি সোসাইটি বেছড কুৱেশ্যন লিভ ইন ৰিলেশ্যনশ্বিপ বহুতখিনি লাষ্ট ইয়াৰ জাজমেণ্টটো আহিছিলে ইয়াৰে ওপৰত presence of life in the cosmos open to examinations addiction is a compulsive disorder rather than a criminal act okay এইখিনি আসলে এসে যদি মন কৰে আমি চাগে obesity future Assamese language rise in divorce cases ইয়াৰ বাহিৰে জইণ্ট ফেমিলি আমি পঢ়ুৱে এথিক্সত এই চাৰিটা বাদ দি বাকীখিনি চাগে আমি অকল কাৰেণ্ট এফেয়াৰ্ছতে পাইছিলো ঠিক আছে এই চাৰিটা চাগে আমি অকণমান ষ্টেটিকত ধৰিব পাৰো বিকজ কিয় নিউজত আছিলে আমি সেইকাৰণে পঢ়িছিলো ঠিক আছে তো যদি তাৰ আগৰ বছৰ চাওঁ প্ৰিজুডাইজ ইজ দ্য চাইল্ড ইগনৰেঞ্চ whether base knows whether so if necessity is a mother of invention this content is a father of progress R provides enough to satisfy man's need but not everyone's greed এইটো PYQ হয় impact of work from home ChatGPT think globally act locally economy is the method by which we prepare today to afford the improvement of tomorrow this topic তাৰপৰা চাই লওঁ a good life is inspired by love guided by knowledge again PYQ হয় UPSC being a leader is great being a follower is greater still PYQ হয় no man is an island PYQ knowledge is own reward national education policy problems of industrial development of Assam role of women আৰু skill development and employment যদি চাওঁ ইয়াতে PYQ আৰু আসাম পাৰ্টৰ ৰিচেণ্ট সেইখিনি ডমিনেন্স এটা আছে ঠিক আছে তো সেইটো কাৰণে আমি এছে ক্ষেত্ৰত আমি কি হয় যেতিয়া হিষ্ট্ৰী পঢ়ো পলিটি পঢ়ো ছচাইটি পঢ়ো ছ'চিয়েল জাষ্টিচ পঢ়ো ইকনমি পঢ়ো তেতিয়া সেই গোটেইবোৰৰ পৰা যিখিনি আমাৰ কনচেপ্ট ডেভেলপমেণ্ট হয় এক্টৰ ওপৰতে হওক ডাটাৰ ওপৰতে হওক সেই গোটেইখিনি সংগতি ৰাখি আমি এছেখন লিখিব পাৰো ঠিক আছে তো এছে পেপাৰ প্ৰিপাৰেশ্যন অভাৰ টাইম হৈ থাকে এতিয়া আপোনালোকে ভাবে যে আজি পুৰা এছে প্ৰিপাৰেশ্যন কৰো বাট যিখিনি মই মোৰ এক্সপিৰিয়েঞ্চৰ পৰা পাইছো বা যিখিনি মই বেলেগৰ পৰাও শিকিছো এছে প্ৰিপাৰেশ্যনটো উইথ টাইম হৈ থাকে বাকীবোৰ ছাবজেক্টৰ লগত ঠিক আছে এছে ৰাইটিং প্ৰেক্টিচটো কিন্তু হৈ নাথাকে সেইটো কৰিব লগা হয় তো সপ্তাহত এখন বা ইনিচিয়েলি 10 দিনত এখন এছে প্ৰেক্টিচ কৰা ষ্টাৰ্ট কৰিব পাৰে যিকোনো টপিক আৰু ইয়াত টপিকবোৰ একো লিংক নাই যে এভৰি ইয়াৰ ওমেনৰ পৰা দুখন আহিছে টেকনলজিৰ পৰা আহিছে টেকনলজিৰ পৰা আহিছে বাৰু কিন্তু ধৰি লওক এছাচ যদি এইবাৰ লিখছে আমি লাষ্ট ইয়াৰ ভাবিছো এআইৰ ওপৰত কুৱেশ্যন বহুত আহিব এছে আহিব নাহিলে এছে এআই আহিব পাৰে এই বছৰ কোৱান্টাম আহিব পাৰে এই বছৰ ৰাইট তো সেইখিনি আমি সময়ে সময়ে প্ৰেক্টিচ কৰি থকাটো বহুত ইম্পৰ্টেণ্ট হয় চ' ডেট আমাৰ এছে ৰাইটিং প্ৰেক্টিচটো হৈ থাকে বাকী এছেৰ কাৰণে যিখিনি কণ্টেণ্ট লাগে সেই কণ্টেণ্ট ডেভেলপমেণ্টটো উইথ টপিকছ যেনেকৈ ছ'চাইটি ছ'চিয়েল জাষ্টিচ আমাৰ অভাৰ টাইম হৈ থাকিব ঠিক আছে এছেখন ইয়াতে থাকিলে নেক্সট যদি চাওঁ আমাৰ PS1 PS1ৰ দিছ ইজ দ্য কুৱেশ্যন ডিভিজন লাষ্ট ইয়াৰ হয় দেই যদি লাষ্ট ইয়াৰত মন কৰোঁ কালচাৰৰ পৰা 50 নম্বৰ আহিছিলে মডাৰ্ণ ইণ্ডিয়াৰ পৰা অনলি 15 মাৰ্কছ পষ্ট ইণ্ডিপেণ্ডেন্স 25 মাৰ্কছ ইণ্ডিয়ান ছ'চাইটি 50 মাৰ্কছ ইণ্ডিয়ান জিঅ'গ্ৰাফী 95 মাৰ্কছ আৰু ৰিচৰ্চেছ 15 নম্বৰ যদি জিঅ'গ্ৰাফী গোটেইখিনি চাওঁ 110 নম্বৰ আহিছে লাষ্ট ইয়াৰ ইনফেক্ট ইন UPSC অলছ' ইন দ্য ৰিচেণ্ট ইয়াৰ্ছ জিঅ'গ্ৰাফীৰ ইম্পৰ্টেঞ্চ লাহে লাহে বাঢ়িব আৰম্ভ কৰিছে ঠিক আছে আৰু টোটেল আসাম পাৰ্টৰ পৰা আহিছে 40 নম্বৰ 40 মাৰ্কছ আহিছে আসাম পাৰ্টৰ পৰা GS1 পেপাৰ তো ইয়াতে আমি চাওক কুৱেশ্যন যেনেকে এই বছৰ চাওক লাষ্ট ইয়াৰ GS1ত মাত্ৰ এটা কুৱেশ্যন আৰু এই বছৰ প্ৰিলিমছত মডাৰ্ণ ইণ্ডিয়াৰ এটাও কুৱেশ্যন নাই এইবাৰ প্ৰিলিমছত জিঅ'গ্ৰাফী এনভাইৰনমেণ্ট কুৱেশ্যন ভৰ্তি ইয়াতে চাওক লাষ্ট ইয়াৰ জিঅ'গ্ৰাফীত কুৱেশ্যনছ কিমান বেছি লিংকেজটো আছে এটা
ঠিক আছে তো এই বছৰ যদি আমি প্ৰিপাৰেশ্যন কৰিবৰ কাৰণে যাওঁ তেনেহ'লে এবাৰ আগতে কুৱেশ্যনখন চাব লাগিব যে কুৱেশ্যন আহিছে ক'ৰ পৰা যদি চাই লেটছ এ ইনিচিয়েলি মই কালচাৰৰ কথা ক'লো এটা সুধিছিলে ইভালুৱেট দ্য ৰিলিজিয়াছ এণ্ড হিষ্টৰিকেল ইম্পৰ্টেঞ্চ অফ পুৰাণাছ ইন ইণ্ডিয়া ঠিক আছে অসম পাৰ্টৰ কাৰণে পুৰাণাছখিনি পঢ়া হয় স্পেচিফিক বাট ইমান ডিটেইলছত চব বস্তু মনত ৰখাটো টান ঠিক আছে চিমিলাৰলি যদি চাওঁ কুৱেশ্যন আহিছিলে ৰিগাৰ্ডিং ভক্তি চেঞ্জ ইন মিডিয়েভেল ইণ্ডিয়া তো তাৰ আগৰ বছৰ আহিছিলে আৰ্কিটেকচাৰ অ'কে তো ইয়াতে যদি চাওঁ যে পুৰাণাৰ কথা আমি এনচিআৰটিত পায়ে যাওঁ এনচিআৰটি ক্লাছ 6 আৰু এনচিআৰটি ক্লাছ 12 পাৰ্ট 1 তাৰ পৰা এইখিনি প্ৰিপাৰেশ্যন অলমষ্ট হৈ যায় ভক্তি চেঞ্জ এনচিআৰটি ক্লাছ 7 আৰু এনচিআৰটি ক্লাছ 12 পাৰ্ট 2 তাতে আমাৰ এইখিনি হৈ যায় ঠিক আছে তো কালচাৰ পাৰ্টটো একচুৱেলি আমাৰ এনচিআৰটিৰ পৰা হৈয়ে যায় এনচিআৰটি হিষ্ট্ৰী কেইখন আৰু লগতে ক্লাছ 11ৰ আৰ্ট এণ্ড আৰ্কিটেকচাৰ কিতাপখন সেইখিনি চাফিচিয়েণ্ট হয় আৰু এইখিনি বেছিক লেভেলৰ কুৱেশ্যন হয় ইয়াত সুধিছিলে ডিচেণ্ট এণ্ড প্ৰটেষ্ট were inherent in preaching of various saints in medieval India. So dissent কাৰ আছিলে মহাৰাষ্ট্ৰৰ কোনোবা ভক্তি চেইণ্ট আছিলে তাৰ ডিচেণ্টিং তেখেতৰ ৰাইটিংছ আছিলে তেখেত ৰয়েল ফেমিলিৰ পৰা আছিলে এটচেট্ৰা আই থিংক তেখেতৰ ওপৰত কুৱেশ্যনো আহিছিলে লাষ্ট ইয়েৰ প্ৰিলিমছত মোৰ যিমান মনত পৰে ত' দেন পুৰাণা হয় লাষ্ট ইয়েৰ প্ৰিলিমছত পুৰাণাৰ ওপৰত কুৱেশ্যন আহিছিলে বেছি প্ৰিলিমছত ত' ডেফিনেটলি আমি সদায় কওঁ যে যোৱা বছৰৰ মেইনছ এই বছৰৰ প্ৰিলিমছত কিয় কুৱেশ্যন আহিবই আৰু এই বছৰৰ প্ৰিলিমছ আৰু এই বছৰৰ মেইনছত কিয় কুৱেশ্যন আহিবই ত' আমি এইখিনি ইয়াৰ পৰা গম পাম এনিৱে নেক্সটটো হ'ল যদি আমি জিঅ'গ্ৰাফী চাওঁ মেজৰ আৰ্থকুৱেক প্ৰোন এৰিয়াছ এণ্ড চাৰ্কাম পেচিফিক বেল্ট এনচিআৰটি ক্লাছ 11ৰ পৰা কভাৰ হৈ যায় ঠিক আছে ইয়াতে কি কৈছিলো এনচিআৰটি হিষ্ট্ৰীৰ পৰা কভাৰ হৈ যায় আৰু এইখিনি এনচিআৰটি এগেইন জিঅ'গ্ৰাফী ক্লাছ 11 তাৰ পৰা কভাৰ হৈয়ে যায় আৰু নেক্সট ইম্পৰ্টেঞ্চ অফ বায়'স্ফিয়াৰ এগেইন এনচিআৰটি ক্লাছ 11 জিঅ'গ্ৰাফী distribution and ecological characteristics of tropical rainforest and explain the cases of its rapid degradation. এইখন actually class 10ৰ যিখন ICSC আছে environment একদম ডিটো এই টপিকটো আছে এনভাইৰমেণ্টৰ ক্লাছ 10ৰ বিটা পাব্লিকেশ্যন জেনেৰেলি একচুৱেলি ইউপিএছচি প্ৰিপাৰেশ্যন কৰে তেওঁলোকে ক্লাছ 9 আৰু ক্লাছ 10ৰ এনভাইৰমেণ্টৰ এখন কিতাপ আছে ICSC বৰ্ডৰ ত' ICSC বৰ্ডৰ এইটো হ'ল বিটা পাব্লিকেশ্যন BEETA অনলাইন চাগে PDF পাই যাব জেৰক্স চাগে দিল্লীত পাই যায় ইয়াতে গুৱাহাটীত ক'ত পাই মই নাজানো অ'কে তাৰ পৰা আই থিংক এইখিনিৰ পৰা তোমাৰ লাইন বাই লাইন চাগে এই টপিকটোৱে আছে এখন যাত এক্সট্ৰা এটা তাৰ নেক্সট যদি আমি চাওঁ এগেইন ফিজিকেল জিঅ'গ্ৰাফী has close relationship with Asia's population distribution. Discuss some examples where such a relation does not hold good. Totally current affairs questions হয় লগতে বেসিক পাৰ্টটো আমাৰ আহে ক্লাছ 12ৰ হিউমেন জিঅ'গ্ৰাফীৰ পৰা জিঅ'গ্ৰাফী has close relation with Asia's population distribution. মানে নদীৰ ওচৰত হওক এটচেট্ৰা প্লেনত হওক সদায় বেছিকে থাকে পপুলেশ্যন discuss some examples where such a relation does not hold good য'ত তেনেকুৱা ৰিলেশ্যন আমাৰ নাখাতে ঠিক আছে তো মেবি some mountainous regions etc য'ত পপুলেশ্যন হাই হয় etc বা কিছুমান প্লেইন এৰিয়া য'ত পপুলেশ্যন ল' হয় যিটো চাৰ্টেন ৰিজনছ তাৰ পৰা আহিব পাৰে ঠিক আছে ইটছ ক্লাছ 12ৰ পৰা যিখন হিউমেন জিঅ'গ্ৰাফী তাৰ পৰা কভাৰ হৈছে এইখন অ'কে তাৰ নেক্সট যদি চাওঁ dangers of global climate change is reality. Okay. আৰু it is now time to replace the discourse of economic growth with that of conservation of nature. যোৱা বছৰ এইটো হ'ল কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যন যোৱা বছৰ এটা জাজমেণ্ট এটা আহিছিলে MK ৰঞ্জিত সিং জাজমেণ্ট MK ৰঞ্জিত সিং জাজমেণ্ট কিয় important in the MK Ranjit Singh judgment it was said that Supreme Court said that
The right to protection against adverse effect of climate change is a fundamental right. Okay? আৰু secondly, এইখিনি ক্ষেত্ৰত যিখিনি resources আছে, economic resources, equal distribution, etc. cover কৰা হ'ব। Article 14 and Article 21 ৰ আণ্ডাৰত। ঠিক আছে? These things was in the news. It is from current affairs. Okay? তাৰপিছত যদি চাওঁ জিঅ'গ্ৰাফী ক্ষেত্ৰত soil ecosystem cover হৈ যায়। ক্লাছ 11 জিঅ'গ্ৰাফী তাৰ পৰাই কভাৰ হৈছে, বেলেগ নালাগে আৰু। তাৰপিছত মেগা আৰ্থকুৱেক আপোনালোকে চাব পাৰে, আই থিংক 6 জুলাই লাষ্ট ইয়াৰ আছাম ট্ৰিবিউন পেপাৰ, তাৰে এডিটৰিয়েল আছিলে এইটো, মোৰ যিমানখিনি মনত আছে। তাৰ নেক্সট তো এইখিনি জিঅ'গ্ৰাফী কুৱেশ্যন হয়, কিবা আছে নেকি? ইণ্ডাষ্ট্ৰী, আৰ্বানাইজেশ্যন, ৰিলিজিয়াছ ৰিফৰ্ম, পলিচি, এইখিনিয়ে। ঠিক আছে? এইখিনি আছিলে আমাৰ জিঅ'গ্ৰাফী কুৱেশ্যন। মই কালচাৰৰ ওপৰত দুটা বছৰ কৈ থওঁ, মোৰ থাকি গ'ল। এটা হ'ল অসমৰ পৰা আহিছিলে, সেইটো হ'ল ইভালুৱেটেড কণ্ট্ৰিবিউশ্যন অফ দ্য হৰেন্দ্ৰ শইকীয়া টুৱাৰ্ডছ আছাম। যোৱা বছৰ প্ৰিলিমছত আহিছিলে হৰেন্দ্ৰ শইকীয়া, যোৱা বছৰ মেইনছত আহিছে হৰেন্দ্ৰ শইকীয়া। আমাৰ ক্লাছত কভাৰ কৰা হৈছিলে, আৰু আছাম ট্ৰিবিউন বা এইবোৰ কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহিছে, বেলেগ জেগাৰ পৰা অহা নাই এইখিনি। ঠিক আছে? তাৰপিছত যদি আমি এতিয়া চাওঁ পষ্ট ইণ্ডিপেণ্ডেঞ্চ, তেনেহলে পষ্ট ইণ্ডিপেণ্ডেঞ্চৰ one from the post independence আৰু থাকিবলৈ post চাই যাম। তো এটা হ'ল ইয়াৰ পৰা যদি আমি চাওঁ তেনেহলে 2047 কি ইয়াৰ হয়? 2047 কি ইয়াৰ বুলি কয়? চেলিব্ৰেট কৰিম আমি কাল, হয়নে? কিবা কুৱেশ্যন আহিছে নে এই বছৰ প্ৰিলিমছত তাৰ পৰা? কি আহিছে? অহা নাই? কুৱেশ্যনটো আহিছে, 30 বিলিয়ন ইকনমি হ'ব লাগে, 30 ট্ৰিলিয়ন ইকনমি হ'লে 100 ট্ৰিলিয়ন দিয়া আছিলে। তো এইটো আই থিংক কাৰেণ্ট এফেয়াৰ্ছ বেছড হয়, পষ্ট ইণ্ডিপেণ্ডেঞ্চ হ'লেও। আৰু ছেকেণ্ডটো আছিলে এইটো পষ্ট ইণ্ডিপেণ্ডেঞ্চ। এখন তোমাৰ বুকছৰ পৰা, কোনো বুকছ বহুত কিতাপ আছে ইয়াতে পষ্ট ইণ্ডিপেণ্ডেঞ্চ অসমৰ ওপৰত, পাৰ্টিশ্যন হৰৰ ওপৰত বহুতখিনি কিতাপ আছে। বাট আই থিংক ইজ মোৰ অফ কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যনছ এই দুইটাই, ষ্টেটিকৰ পৰা ইমান বেছি সংগতি নাছিলে। যদি আমি চাওঁ আমাৰ ছ'চাইটি কুৱেশ্যন, ইয়াতে বহুতকেইটা PYQ বেছ কুৱেশ্যন আছিলে। ফৰ এক্সাম্পল আৰ্বান পুৰ এণ্ড ৰুৰেল কাউণ্টাৰ পাৰ্ট, PYQ কুৱেশ্যন ইয়াৰ আগতে সুধিছে। ঠিক আছে? অন দ্য চিমিলাৰ লাইন ইয়াৰ ওপৰত কুৱেশ্যন আহিছে। তাৰপিছত আৰ্বানাইজেশ্যন ইন নৰ্থ ইষ্ট আৰু ছেটেলাইট টাউন, চিমিলাৰ কনচেপ্ট এটা তাৰ আগৰ বছৰ সুধিছে। PYQ বুলি ধৰিব পাৰোঁ, বাট মৰিগাঁও বা নিজৰ আছিলেই। ঠিক আছে? বাট এইটো আমাৰ আগৰ পৰাই আহিছে। ঠিক আছে? ফেমিনাইজেশ্যন অফ পভাৰ্টি, এগেইন PYQ। তো এই পাৰ্টটো মেক্সিমাম PYQ আহিছে, এই পাৰ্টটো মেক্সিমাম কৈছে PYQ হয়। ঠিক আছে? আৰু যদি মডাৰ্ণ ইণ্ডিয়া চাওঁ, কোনটো আহিছে? মডাৰ্ণ ইণ্ডিয়াৰ ছ'চিঅ' ৰিলিজিয়াছ ৰিফৰ্ম মুভমেণ্ট। অ'কে? আৰু ৱেষ্টাৰ্ণ কণ্ট্ৰিবিউশ্যন টুৱাৰ্ডছ দ্য গ্ৰ'থ ডেভেলপমেণ্ট অফ দ্য ছ'চিয়েল ৰিলিজিয়াছ মুভমেণ্ট, য'ত আমাৰ মেবি হেনৰি কটনো আহিব, লেভেটস্কি আহিব। ঠিক আছে? এটচেট্ৰা। তো এইখিনি যদি চাওঁ আমাৰ কভাৰ হৈ যায় আমাৰ NCERT পৰাই। তো বেচিকেলি যদি বুক লিষ্ট চাওঁ তেনেহ'লে NCERT ফৰ এটা হ'ল হিষ্ট্ৰী, এটা হ'ল জিঅ'গ্ৰাফী, এটা হ'ল কালচাৰ, আৰু এটা হ'ল পষ্ট ইণ্ডিপেণ্ডেঞ্চ। এইখিনি কভাৰ হৈয়ে যায়। ঠিক আছে? ৰিচোৰ্চেছ পাৰ্টটো আমাৰ আহিছে কাৰেণ্ট এফেয়াৰ্ছ। ঠিক আছে? ৰোল অফ মাৰ্কেট, এইটো আছে মেইনলি কাৰেণ্ট এফেয়াৰ্ছ, আৰু বাকীখিনি আমাৰ মেইনলি কাৰেণ্ট এফেয়াৰ্ছ বেছ। চ'
ইয়াতে একো আমাৰ ৰকেট চায়েন্স নাই তো বেসিক্যালি যদি আমি চাওঁ তেনেহলে বেসিক এনচিইআৰটি PYQ এনালাইসিস yes PYQ প্ৰায় এটলিষ্ট চাগে 70-80 মাৰ্কস আহিছে লাষ্ট ইয়াৰ PS1 ত তো PYQ এনালাইসিস এনচিইআৰটি দেন ICSE এখন কিতাপ বাকি কাৰেণ্ট এফেয়াৰ্স okay এইখিনি সাফিচিয়েন্ট হয় GS1 কভাৰ কৰিবৰ কাৰণে আৰু GS1 মানুহে বহুত সময় নিদিয়ে কিহৰ কাৰণে অলৰেডি এইখিনি কভাৰ কৰিছে ফিলিমছৰ কাৰণে বাট ইয়াতে এটা সংগতি এটা কি আছে চাওক লাষ্ট ইয়াৰ মডাৰ্ণ ইণ্ডিয়া কুৱেশ্যন অহা নাই GS1 ত ঠিক আছে আৰু এই বছৰ ফিলিমছতো কিন্তু অহা নাই প্ৰবাবলি এই বছৰ মেইনছত অকমান চেঞ্জ হ'ব ষ্ট্ৰাকচাৰটো বেছিকৈ আহিব পাৰে লাষ্ট ইয়াৰ জিঅ'গ্ৰাফি কুৱেশ্যন বহুত বেছি আছে এই বছৰ APSC ফিলিমছত জিঅ'গ্ৰাফি কুৱেশ্যন বহুত বেছি আছে okay so these were the hits from the Sadhana test series আমাৰ GS1 ৰ পৰা টোটাল 12টা হিটছ আছিলে বায়োস্ফিয়াৰ কুৱেশ্যন মেজৰ আৰ্থকুৱেক আৰু Circum Pacific belt তাৰে কুৱেশ্যনটো দেন self sufficient policy production Hovendra Soikia from the books from the class from the test series after that climate change June was the warmest month on record European agency yes sir a hottest day in Guwahati since 1960 again it's a current affairs based question okay challenges of urbanization so 10 town development concept was launched just before that Assam cabinet approves township policy for planned urban development so current affairs based হয় আমাৰ টেক্সট সিজতো গৈছে ক্লাছতো কৰোৱা হৈছিলে then mega earthquake so I was speaking about this article total 450 earthquakes recorded in Assam northeast and in 2023 it's a question it's a I think জুলাই মাহৰ আছিলে এই নিউজটো আৰু তাৰেই পৰা আমাৰ নৰ্থ ইষ্ট ইণ্ডিয়া মেগা আৰ্থকুৱেক সিমিলাৰ কুৱেশ্যন অ'কে ছ'চিয়েল ৰিচাৰ্চ ৰিফৰ্ম আমাৰ টেষ্ট চিৰিজ আৰু ক্লাছত হৈয়ে যায় এইখিনি বেছিক বস্তু হয় দেন widening gap between rich and poor it's a question on inequality so equitable wage distribution নিজত আছিলে OECD ৰ নিজত আছিলে feminization of poverty was in the news PYQ হয় ক্লাছতো কভাৰ কৰা হৈছিলে দেন ইৰিগেশ্যনৰ ওপৰত গভৰ্ণমেণ্টে কি আৰম্ভ কৰিছিলে আৰু লগতে ট্ৰাইবেল কনচলিডেশ্যন এইখিনি FRA বা যি আছিলে অসমৰ ট্ৰাইবেল পলিচি পুৰাণাছ অসমৰ খিনি কৰোৱা হৈছিলে বাকীখিনি আই থিংক এনচিইআৰটিৰ পৰা কভাৰ হৈ যায় যদি আমি GS2 চাওঁ GS2ত বেচিক পলিটি অনলি 15 মাৰ্কস এক্সিকিউটিভ জুডিচিয়াল এণ্ড বডিজ 20 নম্বৰ social justice only 10 marks IR 85 marks okay 85 marks IR পৰা আহিছিলে governance 65 marks recent acts আৰু current affairs 55 marks Assam part পৰা 10 marks আহিছিলে just ঠিক আছে but फिर भी GS1 GS2 যেটা অসমৰ ওপৰৰ পৰা marks আহিছিল যদি আমি চাওঁ question খিনি লাখপতি দিদি current affairs question social justice poverty alleviation then social value of COVID-19 okay again social justice question ইয়াৰ পিছত India's participation on human rights sorry in global agreements on human rights so IR question হয় Indian diaspora acts as a catalyst for economic growth and cultural exchange but its potential largely remains untapped okay actually it economic survey question হয় but फिर भी IR original civil service আৰু এইটো আমাৰ civil service টপিকটোৱে আছে বা it's a governance question India Bhutan current affairs question IR হয় current affairs হয় then state funding of elections আৰু transparency এইটো current affairs হয় last year electionৰ পিছত নিজত আছিলে for the Supreme Court case and everything after the last year election ইয়াৰ পিছত drug trafficking Indo-Myanmar border current affairs IR question TAG static হয় বডিজৰ ওপৰত আহিছে bureaucracy governance question হয় forest amendment bill current affairs totally AI in governance question field immigration program current affairs আৰু economic survey question হয় এইটো COVID-19 আৰু geopolitics current affairs IR quad totally current affairs SDG current affairs then court media democracy flag code current affairs right to dissent current affairs last year husband আহিছিলে dissent ওপৰত mission karma current affairs so GS যদি মন কৰে নহয়
ইয়াতে বেসিক লক্ষ্মীকান্ত বা বাকিখিনি কিতাপ বাদ দি গোটেইখিনি কাৰেণ্ট এফেয়াৰ্ছ হয় so this is the most dynamic part এইটো হ'ল most dynamic part so ইয়াৰ কাৰণে আপোনালোকে আসাম ট্ৰিবিউন ৰেগুলাৰ পঢ়িবই লাগিব যেনেকৈ আপোনাৰ ইকনমিক হাৰ্ট এট গেলেফো ইট ৱাজ ইন কাৰেণ্ট এফেয়াৰ্ছ ভালকে পুৰা কভাৰ কৰা আছিলে দিছ ওৱান ম্যানমাৰ কেছ ম্যানমাৰ বৰ্ডাৰ কেছটো ইট ৱাজ ইন আসাম ট্ৰিবিউন কাৰেণ্ট এফেয়াৰ্ছ আমি ডিছকাছ কৰিম অলপ পিছত ঠিক আছে চ' কাৰেণ্ট এফেয়াৰ্ছ ইজ অফ আটমষ্ট ইম্পৰ্টেণ্ট ফৰ দিছ পেপাৰ GS2 এটা সময় দিব লাগিব কিবা ডাউট আছে লাখপতি দিদি তো কভাৰ কৰা হৈছিলে দিছ ইজ ফ্ৰম আসাম ট্ৰিবিউন ভূটানছ গেলেকু প্ৰজেক্ট বা গেলেকু মাইনফুলনেছ চিটি প্ৰজেক্ট এইটো হ'ল কাৰেণ্ট এফেয়াৰ্ছৰ পৰা এইটো আমাৰ টেষ্ট চিৰিজৰ পৰা আমি টেষ্ট চিৰিজত দিয়া হৈছিলে এইটো দেন ট্ৰান্সপাৰেঞ্চি ইলেকশ্যন চ' ইয়াতে চাব পাৰে আৰু ইয়াতে কি সুধিছে লাষ্ট ইয়াৰ UK বা তাৰে আমাৰ কম্পেৰিজনত এটা আহিছিল তাৰ ওপৰত আৰ্টিকেল তাৰ পৰা কভাৰ কৰা হৈছে CAG বেছিক হয় ক্লাছত পঢ়োৱা হয় এইবিলাক বস্তু দেন AI ইন গভাৰ্নেন্স ৱাজ ইন কাৰেণ্ট এফেয়াৰ্ছ ঠিক আছে অলছ' ইন দ্য টেষ্ট চিৰিজ দ্য জাজমেণ্ট অলছ' ডিছকাছ দেন ফৰেষ্ট কনভেনশ্যন এমেণ্ডমেণ্ট বিল ইট ৱাজ কাৰেণ্ট এফেয়াৰ্ছ আমাৰ কাৰেণ্ট পাৰ্টটো কভাৰ কৰা হৈছিলে দেন কোৱাড ৱাজ ইন দ্য কাৰেণ্ট এফেয়াৰ্ছ মিডিয়া এজ ফ'ৰ পিলাৰ ডেমক্ৰেচি ইয়াত জাজমেণ্ট কেইটা নিজৰ আছিলে আৰু যোৱা বছৰ মোৰ যিমান মনত পৰে there was one media house in তামিলনাডু তাৰে ওপৰত এটা জাজমেণ্ট এটা আহিছিলে one media some media judgment মই নামটো পাহৰিলো লাষ্ট ইয়াৰ it was in the news আৰু তাৰ লগতে কুণাল কামৰাৰ ওপৰত এটা জাজমেণ্ট এটা আছিলে তাৰ লগতে এই গোটেইখিনি পাৰ্ট যদি চাওঁ ফ্লেগ কোড অফ ইণ্ডিয়া কাৰেণ্ট এফেয়াৰ্ছ ৰাইট টু ডিচেণ্ট কাৰেণ্ট এফেয়াৰ্ছ মিছন কামায়গী কাৰেণ্ট এফেয়াৰ্ছ ঠিক আছে তো GS2 আপোনালোকে মেক্সিমাম কুৱেশ্যন আহিছে কাৰেণ্ট এফেয়াৰ্ছৰ পৰা তো GS2 কাৰণে আপোনালোকে ট্ৰিবিউন পঢ়িব লাগিব ঠিক আছে দেন GS3 ইকনমি 65 মাৰ্কছ চাওঁ ইকনমি বহুত আহিছে এইবছৰ ফিলিছত চাওঁ ইকনমি 13টা কুৱেশ্যন আহিছে ঠিক আছে এগ্ৰিকালচাৰ 10 মাৰ্কছ আহিছে নে এগ্ৰিকালচাৰ কুৱেশ্যন ফিলিছত আহে নাই চাগে ন ঠিক আছে ইনফ্ৰাষ্ট্ৰাকচাৰ 40 মাৰ্কছ সায়েন্স টেক 15 মাৰ্কছ এনভাইৰনমেণ্ট 65 মাৰ্কছ ডিজাষ্টাৰ 45 ইণ্টাৰনেল চিকিউৰিটি অনলি 10 মাৰ্কছ তো মোৰ মতে কিন্তু এই বছৰ ইণ্টাৰনেল চিকিউৰিটি ইজ এ ফ'কেল পইণ্ট বহুতখিনি বস্তু হৈছে আৰু আসাম পাৰ্টৰ পৰা 85 মাৰ্কছ ইম্পৰ্টেঞ্চটো চাওক আসাম পাৰ্টৰ 85 মাৰ্কছ ফ্ৰম আসাম পাৰ্ট যদি কুৱেশ্যন চাওঁ মুখ্যমন্ত্ৰী নিযুত মইনা কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহিছে ডেফিনেটলি ত' কাৰেণ্ট এফেয়াৰ্ছ দেন ৱেটলেণ্ড ইণ্টিগ্ৰেশ্যন ইটছ এ কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যন তাৰপিছত ইণ্ডিয়ান ৰেলৱেৰ কুৱেশ্যন কাৰেণ্ট এফেয়াৰ্ছ ডিজিটেল ইকনমি যোৱা বছৰ নিজৰ আছিলে যে ইণ্ডিয়ান ইকনমি কিমান ডিজিটেলাইজ হৈ আছে তাৰ চিকিউৰিটি কি এছপেক্ট কি আছে ফুল ডাটা আছিলে আহিছিলে ইটছ এ কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যন PM সূৰ্য ঘৰ মুভ বিজলি কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যন MSP এণ্ড আসাম বহুত বেছি গভৰ্ণমেণ্টে এইটোৰ ওপৰত ফ'কাছ কৰিছে কাৰেণ্ট এফেয়াৰ্ছ ডিজাষ্টাৰ এণ্ড ওমেন প্ৰাইম মিনিষ্টাৰ 10 পইণ্ট এজেণ্ডা কাৰেণ্ট এফেয়াৰ্ছ mitigation reducing earthquakes again কাৰেণ্ট এফেয়াৰ্ছৰ হয় ডিজিটেল টুইন কাৰেণ্ট এফেয়াৰ্ছ গ্ৰীণ ক্ৰেডিট প্ৰগ্ৰাম কাৰেণ্ট এফেয়াৰ্ছ semiconductor in Assam কাৰেণ্ট এফেয়াৰ্ছ পাৰ্ট হয় নিফটি চেনচেক্স বেছিক ধৰিব পাৰে বেছি ইকনমি দেন ব্ৰহ্মপুত্ৰৰ ওপৰত ব্ৰিজেছ লাষ্ট ইয়াৰ NDB নিউ ডেভেলপমেণ্ট বেংক নতুনকৈ তেওঁলোকে 4খন ব্ৰিজ এলাউ কৰিছিলে আই থিংক জুন জুলাই মাহত কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহিছে প্ৰজেক্ট কেইটা কাৰেণ্ট এফেয়াৰ্ছ এনভাইৰনমেণ্টেল লিগেটেশ্যন আৰু ডিজাষ্টাৰ এইটো হ'ল ষ্টেটিক ক্লাছ 9 বা ক্লাছ 10ৰ যিখন মানে এনচিআৰ কিতাপ আছে তাত কভাৰ হৈ যায় এইখিনি বস্তু উন্নতি আমি বাৰ বাৰ কৈছো আহিবই কাৰেণ্ট এফেয়াৰ্ছ TKDL কাৰেণ্ট এফেয়াৰ্ছ 70 আৱাৰ্ছ কাৰেণ্ট এফেয়াৰ্ছ এনুৱেল মাইগ্ৰেছ কাৰেণ্ট এফেয়াৰ্ছ মিত্ৰ বিশ্বগুৰু আৰু বিশ্ববৈদ্য চাওক কিমান আছে কাৰেণ্ট এফেয়াৰ্ছ অলমষ্ট আই থিংক 15-16 ফ্ৰম কাৰেণ্ট এফেয়াৰ্ছ GS2 টোটেলি ডাইনামিক ইয়াৰ কাৰণে কাৰেণ্ট এফেয়াৰ্ছ ওপৰত ৱৰ্ক কৰিব লাগিব অনলি ষ্টেটিক কৰি লাভ নহয় ষ্টেটিকো আছে ডেফিনেটলি তাকে যোনে অনলি ষ্টেটিক পঢ়ি গৈছে এটা ফল্টাৰ কৰিছে বিকজ যিমানখিনি কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যন আহিছে নহয় যেনেকৈ এতিয়া বাফাৰ ষ্টক ত' বাফাৰ ষ্টক ডেফিনেটলি ষ্টেটিক পাৰ্ট হয়
বাট ইয়াত সুধিছে কি ৰিলেশ্যনশ্বিপ ইন দ্য কনটেক্স অফ আছাম আহি গ'ল কাৰেণ্ট এফেয়াৰ্ছ পাৰ্টটো হয়নে তো এইখন পেপাৰ ট'টেলি কাৰেণ্ট এফেয়াৰ্ছ বেছ আহিছিল লাষ্ট টাইম যদি আমি চাওঁ নিযুত মইনা টেষ্টত গৈছিলে ক্লাছতো কৰোৱা হৈছিলে কাৰেণ্ট এফেয়াৰ্ছৰ পৰা হয় ৱেটলেণ্ড ইণ্টাৰলিংকিং ফুল ডাটা দিয়া হৈছিলে ঠিক আছে নেচাকৰ কি ডাটা আছে কিমানখিনি লিটাৰ আমাৰ ছেভ হ'ব আমি ক'ত ইউজ কৰিম দিছ ইজ দ্য 200 crore allocated for indicating এইটো হ'ল কাৰেণ্ট এফেয়াৰ্ছ ঠিক আছে দেন digital economy it's a current affairs question India is on the part of digitization that is different from China and US so আমি এইটো পঢ়িছিলো লাষ্ট ইয়াৰ ঠিক আছে দেন PM সূৰ্যকান্ত মুভ বিজলি হয় কাৰেণ্ট এফেয়াৰ্ছ এইটো স্কিম আহিছিলে দেন এইটো অসমৰ MSP কিমানটা আহিছে পেৰি প্ৰকিউৰমেণ্ট এজেঞ্চিজ লাইকলি টু মিছ ফাৰ্ষ্ট ক্ৰপ টাৰ্গেট ফৰ দ্য ফাৰ্ষ্ট টাইম অসমে এইবাৰ এই বছৰ 2025 টাৰ্গেটটো এচিভ কৰিছে তাৰ ওপৰত এইবাৰ কুৱেশ্যন আহিব লাগে ঠিক আছে তো আমাৰ টেষ্টিজতো গৈছিলে এইটো তাৰ নেক্সট জেণ্ডাৰ বেছড ৰেছপন্স কাৰেণ্ট এফেয়াৰ্ছ তাৰপিছত প্ৰিপেয়াৰনেছ মিটিগেশ্যন ফৰ ডিজাষ্টাৰ ৰিস্ক ৰিডাকশ্যন কাৰেণ্ট এফেয়াৰ্ছ লগত আমাৰ টেষ্টিজতো গৈছে গ্ৰীণ ক্ৰেডিট প্ৰগ্ৰাম কাৰেণ্ট এফেয়াৰ্ছৰ পৰা আহিছে হয়নে ছেমিকণ্ডাক্টৰ কাৰেণ্ট এফেয়াৰ্ছটো হয়ে ইয়াত ফুল আৰ্টিকল বহুতকেইটা আহিছে তাৰ পৰা আহিছে দেন এনভাইৰমেণ্টেল ডিগ্ৰেডেশ্যন কাৰেণ্ট এফেয়াৰ্ছো হয় ষ্টেটিকো হয় আৰু যিখন ৰিপৰ্ট আছে নহয় তাৰ পৰা এইটো তাৰে ৰিপৰ্টৰ ফাৰ্ষ্ট চেপ্টাৰ এইটো উন্নতি কাৰেণ্ট এফেয়াৰ্ছ হয় আমাৰ টেক্সিজতো গৈছে TKDL ইটছ এ ৰিপৰ্ট ঠিক আছে বায়'ডাইভাৰ্চিটি ৰিপৰ্টৰ পৰা আহিছিলে এইটো TKDL আৰু এটা TKDL আছিলে আৰু এটা সেয়া আছিলে মই পাহৰিলো পিপলছ ৰেজিষ্টাৰ বায়'ডাইভাৰ্চিটি এই দুইটাই ইয়াতে আছিলে অ'কে আমাৰ টেক্সিজত গৈছিলে এটা কুৱেশ্যন বিশ্বমিত্ৰ বিশ্বগুৰু বিশ্ববৈদ্য চাওক বিশ্ব ইণ্ডিয়া বুলি বিশ্বগুৰু ঠিক আছে ইয়াত ইণ্ডিয়া ইজ এক্সপ্ৰেছ বিশ্ব বন্ধু বা বিশ্বমিত্ৰ অল আৰ কাৰেণ্ট এফেয়াৰ্ছ দেখিছা তো GS3 কাৰণে তোমালোকে ফ'কাছ দিবই লাগিব ইন দ্য কাৰেণ্ট এফেয়াৰ্ছ পাৰ্ট নেক্সটটো আহি গ'ল GS4 বেচিক কুৱেশ্যন 65 এথিক্সৰ ফিলচফাৰ্ছ 20 হ'ব লাগিছিলে ঠিক আছে সঁচাই সৰু সৰু হয় Attitude 40 marks, aptitude 15, EI 65, ethics 45, case study 10 ঠিক আছে তো আসাম পাৰ্টত 30 marks ক'ত আহিছে এক্টৰ পৰা আহিছে ইয়াতে তো এথিক্সটো আমাৰ বেচিকেলি যদি আমি চাওঁ এখন হ'ল লেক্সিকন অফ এথিক্স বহুতে ডিকড এথিক্স পঢ়ি ভাল পায় ডিকড এথিক্স আৰু থাৰ্ডটো হ'ল এইখিনি বেছিক হয় বাকীটো হ'ল তোমাৰ ৰিফৰ্মৰ আমাৰ ফ'ৰ্থ ৰিপৰ্টটো সেইখিনিয়ে তাৰ বাহিৰে ইয়াতে বেলেগ ক'ব লগা নাই ঠিক আছে যদি আমি কুৱেশ্যনখিনি চাওঁ বেচিক কুৱেশ্যন হিউমেন বিহেভিয়াৰ অন বিলিফছ এণ্ড ভেলুজ EIৰ ওপৰত 5টা সৰু সৰু টপিক মাৰ্ক স্ক'ৰ কৰা সহজ হয় অল্ড এজ হোম এটা ক্ৰাইচিছ যদি অসমৰ এটা লাষ্ট ইয়াৰ ক্ৰাইচিছ হৈছিলে মোৰ যদি মনত আছে অল্ড এজ হোমৰ কাৰণে যে কোনোবাই পইচাখিনি লৈছিলে কোনোবাই কৰা নাই অল্ড এজ হোমৰ স্থানান্তৰ কৰা হ'ল এটচেট্ৰা কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যন একচুৱেলি Scientific and technological development ethics should not be neglected. AI এইবিলাক কুৱেশ্যন আছিলে social intelligence then drug addiction এইবিলাক অসমৰ ওপৰত আমাৰ এক্ট আছে সেইখিনি দৰকাৰ হ'ব এখন ইণ্ডিয়াৰ এখন পাব্লিক এক্সামিনেশ্যন এক্ট 2024 social media has not only endangered the fabric led to erosion of values article 2 আছিলে actually exact then case studies আমাৰ last time অকণমান আনকনভেনচনেল আছিলে মেইনছৰ সময়ত ছেকশ্যন 8 জেনেৰেল কেছেছ নাহে লাষ্ট ইয়াৰ ইয়াতো কেছেছ সোমাই দিছিলে ঠিক আছে তো তাৰ বাহিৰে যদি চাওঁ ফিলচফাৰ কুৱেশ্যন তাৰপিছত কেছ ষ্টাডিজ কেছ ষ্টাডিজ গোটেই আছাম বেছ আছিলে উইথ হাণ্টিং আহিছে দেন ইকুইজনৰ ওপৰত আহিছে এটচেট্ৰা লাষ্ট ইয়াৰ GS4 ৱাজ ভেৰি লেংদি বাট ক্ৰেকেবল হয় বাট লেংদি হয় এতিয়া বাংলাদেশ বৰ্ডাৰ এটচেট্ৰা তো ইয়াৰ কাৰণে সেই 3টা চ'ৰ্চে হয় এটা হ'ল কি লেক্সিকন পলিটিক্স আৰু ARC ফ'ৰ্থ ৰিপৰ্ট তাৰ বাহিৰে অসমৰ কাৰেণ্ট এফেয়াৰ্ছ দৰকাৰ হ'ব বিকজ ইয়াতে অসম বেছ কুৱেশ্যনখিনি আছিলে যদি আমি চাওঁ EI বা এইবিলাক বেছিক যিবিলাক আহিছে বেছিকছে আহিছে ইয়াতে ঠিক আছে ৱাৰ অন ড্ৰাগছ ইয়াৰ পৰা আহিছে কি ষ্টেণ্ড ল'ব কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যন হয় তাৰ নেক্সট পাব্লিক এক্সামিনেশ্যনৰ একখনৰ ওপৰত আহিছে বেছিক্স হয় ছ'চিয়েল মিডিয়াৰ ওপৰত কাৰেণ্ট এফেয়াৰ্ছ আহি আছে ঠিক আছে নেক্সটটো চাওঁ চবতকৈ ইম্পৰ্টেণ্ট হ'ল GS5 যদি GS5 চাওঁ
যদি এই বছৰ তোমালোকে প্ৰিলিমছৰ পেপাৰখন চোৱা, কালচাৰৰ পৰা কুৱেশ্যন বহুত আহিছে, বুকছ এণ্ড কালচাৰৰ পৰা। লাষ্ট ইয়াৰ যদি চোৱা, মেইনছৰ আছাম কালচাৰৰ পৰা 60 মাৰ্কছ, আছাম হিষ্ট্ৰী 15 মাৰ্কছ, আছাম পলিটি 10 মাৰ্কছ, আছাম জিঅ'গ্ৰাফী এনভাইৰনমেণ্ট 30 মাৰ্কছ, ডিজাষ্টাৰ মেনেজমেণ্ট 40 মাৰ্কছ, আছাম ইকনমি 70 মাৰ্কছ, স্কিমছ কাৰেণ্ট এফেয়াৰ্ছ 25। মই কৈছিলো প্ৰিলিমছৰ আগত ইকনমিক্স আহি আছে, লাষ্ট দুবছৰ নহয় ইমানখিনি, চৰি লাষ্ট ইয়াৰ মেইনছত যিমান ইকনমি PS3 ইয়াত কুৱেশ্যন বাঢ়িছে নহয়, ইকনমি ইট ইজ ভেৰি এভিডেণ্ট, ইকনমিক্স কুৱেশ্যন বঢ়াব এইবাৰ। তো ইয়াতে আছাম ইকনমিক্স আহিছে 70 মাৰ্কছ আহিছে, এইবাৰ চাগে 14 কুৱেশ্যন আহিছে নেকি ইকনমিক কুৱেশ্যন চব মিলাই, হয়নে? তো যদি আমি পেপাৰখন চাওঁ, গাঁও প্ৰধানৰ ওপৰত কুৱেশ্যনটো কেলে আহিলে? সেইকাৰণে আহিলে বিকজ যোৱা বছৰ আমাৰ কি হৈছিলে, পঞ্চায়ত এমেণ্ডমেণ্ট এক্ট, হয়। দেন বিস্তাৰিত কাৰকতা সবলীকৰণ যোজনা, এইবিলাকতো কাৰেণ্ট এফেয়াৰ্ছে হয়। ব্ৰহ্মপুত্ৰ ৰিভাৰ ইটছ চ'ৰ্চ টু মাউথ, এইটো বেচিক জিঅ'গ্ৰাফী হয়, আছাম জিঅ'গ্ৰাফী। ক্ৰপ ডাইভাৰ্চিফিকেশ্যন ইটছ এ কাৰেণ্ট এফেয়াৰ্ছ কুৱেশ্যন, জুলাই মাহত আছিল যোৱা বছৰ, ৰিগাৰ্ডিং কাৰ্বি আংলঙত ডাইভাৰ্চিফিকেশ্যন। তাৰ নেক্সট ৱেলফেয়াৰ স্কিম ফৰ ৰুৰেল পপুলেশ্যন, সহজে হয়। TI টেগ বহুতে পাইছিলে, কাৰেণ্ট এফেয়াৰ্ছ হয়। Social economic impact of Brahmaputra river erosion in Assam, again the current affairs direct from editorial. People's biodiversity register, আমি GS3 পঢ়িছিলো, ইয়াতে আহি গ'ল, again it is from current affairs reporter পৰা আহিছে। বিহু ডান্স কাৰেণ্ট এফেয়াৰ্ছ, border areas স্কিমৰ ওপৰত হাইব্ৰিড কাৰেণ্ট এফেয়াৰ্ছ। মাইগ্ৰেশ্যন ইছ্যুজ কাৰেণ্ট এফেয়াৰ্ছো হয়, হাজবেণ্ডো আছিল লাষ্ট ইয়াৰ পাৰ্ট, এইটো আমাৰ PYQ হয়। Employment process of Assamese youth at national level is very limited without adequate knowledge of English language. Again, current affairs. If climate change is a disaster risk, how is disaster risk modified by climate change? অসমৰ ৰেফাৰেঞ্চত কাৰেণ্ট এফেয়াৰ্ছে হয়, ঠিক আছে। আমি চাম অলপ পিছত ক'ৰ পৰা আহিছে। দেন জ্ঞানদেৱ ট্ৰিটি কিয় আহিছে, 100 বছৰ, হয়নে? এই বছৰ চাগে জ্ঞানদেৱ ট্ৰিটি বাৰ্মিজ ইনভেজনৰ ওপৰত এখন বুৰঞ্জী আছে, তাৰ ওপৰত চাগে কুৱেশ্যন আহিছিলে। এক্সট্ৰিম ৱেডাৰ ইভেণ্টছ, অ'কে, এইটো 2022ৰ GS1ৰ কুৱেশ্যন আছিলে, এইটো 2020ৰ GS1ৰ কুৱেশ্যন আছিলে, ইয়াতে এইটো GS5ত দিছে। দেন আছামিজ মিউজিক, এইবাৰ আহিছে নেকি কুৱেশ্যন আছামিজ মিউজিক? এইবাৰ মিউজিকৰ ওপৰত অহা নাই, ঠিক আছে। দেন টুৰিজিম, আছাম টুৰিজিম আহে এটা কুৱেশ্যন। Encourage young generation for up to career for sports schemes, current affairs হয়। Then জানু বৰুৱা movies etc. কাৰেণ্ট এফেয়াৰ্ছ হয়, ঠিক আছে। কোনখন ওলাইছিলে, কোনখনত জানু বৰুৱা কোনখনৰ কাৰণে নিজৰ আছিল লাষ্ট ইয়াৰ, মানে এই বছৰ ৰিলিজ হৈছে? পাতাল লোক চাগে, মানে পাতাল লোকত জানু বৰুৱা আছিলে। এনিৱে, যদি আমি চাওঁ গাঁও প্ৰধান কৰা হৈছিল ক্লাছত, আৰু বাই দ্য ৱে এইটো আমাৰ ইয়াতো আছে, 44 আছে। বিস্তাৰিত কনকলতা আমাৰ টেচিজত গৈছে, পঢ়োৱা হৈছে ক্লাছত, কাৰেণ্ট এফেয়াৰ্ছত গৈছে, হয়নে? টোটেলি কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যন হয়। দেন ব্ৰহ্মপুত্ৰ, এইটো হ'ল ষ্টেটিক পুৰা, ব্ৰহ্মপুত্ৰ ৰিভাৰ ফ্ৰম ইটছ চ'ৰ্চ টু মাউথ, চাগে এইটো টোটেলি ষ্টেটিক কুৱেশ্যন। দেন পাৰ্মাকালচাৰ, দেন ডাবল ক্ৰপিং, দিজ আৰ দ্য নিউজ, ঠিক আছে। তাৰ পৰা এইটো দিয়া হৈছে ৰিগাৰ্ডিং ক্ৰপিং ডাইভাৰ্চিফিকেশ্যন ইন আছাম। তো ইয়াত আমাৰ এইখিনি কভাৰ কৰা হৈছিল কাৰেণ্ট এফেয়াৰ্ছত, টেষ্টতো গৈছে। GI লাষ্ট ইয়াৰ বহুকেইটা GI পাইছিলে, তাৰ পৰা গৈছে বস্তুখিনি। দেন ব্ৰহ্মপুত্ৰ ৰিভাৰ ইৰোজনৰ, চাওক মই কৈছিলো ইয়াতে ইৰোজন আছামছ নেমেচিছ, তো ছচিয়েল কি ইম্পেক্ট, ইকনমিক কি ইম্পেক্ট ইয়াতে কভাৰ কৰা আছিলে। ইটছ এ কুৱেশ্যন ফ্ৰম এগেইন ডাইৰেক্টলি ফ্ৰম এডিটৰিয়েল, ঠিক আছে। তো আছামটো কিন্তু পঢ়িবই লাগিব। তাৰপিছত যদি চাওঁ পিপলছ বায়'ডাইভাৰ্চিটি ৰেজিষ্টাৰ ক্লাছত কৰোৱা হৈছিলে ফ্ৰম দ্য ৰিপৰ্ট, বায়'ডাইভাৰ্চিটি ৰিপৰ্ট। তাৰ বাহিৰে মাইগ্ৰেশ্যন ইছ্যুজ ষ্টেটিক হয়, আই থিংক 4th or 5th চেপ্টাৰ অফ স্বদেশ অধ্যয়ন, তাৰ পৰা এই ষ্টেটমেণ্টটো তাতে আছে ডাইৰেক্ট। দেন ক্লাইমেট চেঞ্জ ডিজাষ্টাৰ আৰু ডিজাষ্টাৰ, তো এগেইন কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যনে হয়। জ্ঞানদেৱ ট্ৰিটি এক্সক্লুজত গৈছে, আমাৰ ইয়াতো গৈছে, কিয় ইম্পৰ্টেণ্ট আছিল, 200 বছৰ হৈছে। চিমিলাৰলি এই বছৰ কি কি আছে সেইবোৰ চাব লাগিব তোমালোকে, অ'কে।
পাৰ্মিশ্যন আহিব পাৰে এক্সট্ৰিম ৱেডাৰ ইভেণ্টছ ত' হটেষ্ট ডে ইন গুৱাহাটী অ'কে দেন 1 লাখ লাইটনিং ষ্ট্ৰাইকছ ইন নৰ্থ ইষ্ট ফৰ দ্য ফাৰ্ষ্ট টাইম ঠিক আছে আমাৰ কুৱেশ্যনটো গৈছে তাৰপিছত ইণ্ডিউচ এক্সট্ৰিম প্ৰিচিপিটেশ্যন অ'কে ত' এগেইন স্পৰ্টছৰ ওপৰত গভৰ্ণমেণ্টৰ স্কিম কাৰেণ্ট এফেয়াৰ্ছ চব গৈছিলে আমাৰ ইয়াত কুৱেশ্যনে গৈছিলে ইনফেক্ট টেষ্ট চিৰিজত ত' এইটো আমাৰ কাৰেণ্ট এফেয়াৰ্ছৰ কুৱেশ্যনে হয় আৰু নেক্সটটো আমাৰ কি হয় ৰুৰেল লাইফ আছামিজ মুভিজ ত' এইটো আছিলে কাৰেণ্ট এফেয়াৰ্ছ ঠিক আছে এইটো হ'ল ক্লাছ আৰু এইখিনি হ'ল আমাৰ মেটেৰিয়েল এণ্ড দিছ ইজ ফ্ৰম দ্য টেষ্ট চিৰিজ বথ হেল্প অফ দ্য আছামিজ চিনেমা ত' ইয়াৰ পৰা আমি কি গম পালো ইয়াৰ পৰা আমি গম পালো যে APSC has become too much dynamic ঠিক আছে সেইবুলি আমি ষ্টেটিকটো এৰিব নোৱাৰো আমি ষ্টেটিক কভাৰ কৰিবই লাগিব এটা ছেইম টাইম কাৰেণ্ট এফেয়াৰ্ছটো আমি সম্পূৰ্ণকৈ ধৰি ৰাখিব লাগিব হ'বলৈ দিবলৈ নোৱাৰো কাৰণ নহ'লে আউট অফ কণ্ট্ৰল হৈ গ'লে আমাৰ টেনশ্যন বাঢ়ি যায় লাষ্ট মূৰত কি কৰোঁ বেলেগ বেলেগ কোচিং চেণ্টাৰৰ পৰা মেটেৰিয়েল লৈ পঢ়া ষ্টাৰ্ট কৰি দিওঁ সেইটোৱে দেট ইজ ফিউটাইল তাৰ পৰা লাভ নহয় একো যদি চাওঁ কাট অফ প্ৰিলিমছৰ লাষ্ট ইয়াৰ কাট অফ কিমান আছিল মেল 95 ফিমেল 90 OBC মেল 80 ফিমেল 79.5 etc বাকী ঠিক আছে SC 74 ST 75 ST 60.5 etc মেইনছৰ যদি চাওঁ কিমান গৈছে 614 ঠিক আছে মানে আমাৰ 5খন GS হয়নে এখন এছে 6খন পেপাৰ আগতে যদি মানে 100 নম্বৰকে পোৱা যায় গোটেইখনত থ্ৰু ঠিক আছে ৰেংক এটা আহি যায় বুলি ধৰা হয় ইয়াতে চোৱা কাট অফ কিমান গৈছিল মেইনছৰ 114 14 is a huge আছে 5খন GSত 100 নম্বৰ অ'কে আৰু এছেট মিনিমাম 120 মাৰ্কছ কিমান হ'ল 500 প্লাছ 120 620 এতিয়াহে ক্লিয়াৰ হ'ব নহ'লে 5খন GSত যদি 90 কিয় আহে কিমান আহিব 450 আহিব হয়নে 5খন GSত যদি আমি 90 কে আনো 450 আহিব আমাৰ এছেট কিমান দৰকাৰ হ'ব 174 দৰকাৰ হ'ব এছেট ৰাইট ইমানখিনি আমি ৰিস্ক ল'ব নোৱাৰো ত' আমি এখনো GS বিয়া কৰিব নোৱাৰো ঠিক আছে 5খন GS আমাক কিমান লাগিব 100কে মিনিমাম 5খন নম্বৰ আমি ইয়াত গোটাব পাৰিব লাগিব ছেকেণ্ডটো হ'ল এছেট এভাৰেজ মাৰ্ক 150 এটা আহে কিমান হ'ল 650 650 আমি কিবা এটা ৰেংক এক্সপেক্ট কৰিব পাৰোঁ বাকীখিনি ইণ্টাৰভিউৰ ওপৰত OBC কিমান আছিলে 579 সেইটো বহুত ডাঙৰ SC 570 ST 559 ST হিউজ 519 ঠিক আছে বাট জেনেৰেল যদি মাৰ্কছ চোৱা 614 is a huge marks তো এটা মাৰ্কছ ইম্পৰ্টেণ্ট হয় অ'কে তো এইখিনি হ'ল আমাৰ এতিয়া ষ্ট্ৰেটেজি কি হ'ব আমাৰ ষ্ট্ৰেটেজি হ'ব যে আমি এইটো হ'ল জুন মাহ জুলাই আগষ্টৰ লাষ্টলৈকে আমি বেচিক পাৰ্ট চব খতম একো থাকিব নোৱাৰে ছেপ্টেম্বৰ মাহটো অনলি কাৰেণ্ট এফেয়াৰ্ছ আছাম পাৰ্ট আমি ৰিভাইজ মাৰিব লাগিব আৰু ফুল আমাৰ এনচাৰ ৰাইটিং তেতিয়াহে আমি কি কৰিব পাৰিম 5খন পেপাৰত 100কে আৰু 6 নম্বৰ এছেখনত 150 মাৰ্কছ ঠিক আছে বাকী এতিয়া লেটছে তোমালোকৰ য'ত ষ্ট্ৰেংথ আছে বা নাই লেটছে এছে কাৰণে বেলেগ ছাৰে ক্লাছ ল'ব তেখেতে ক'ব যে লাষ্ট ইয়াৰো আমাৰ এছে কোৰ্চ আছিলে তেখেতে বুজাব যে কেনেকৈ হ'ব পাৰে বা কি আমি এড কৰিব পাৰোঁ এটচেট্ৰা ঠিক আছে মই তোমালোকৰ মেইনলি আছাম পাৰ্টটো কভাৰ কৰিম আছাম পাৰ্টৰ আছাম জিঅ'গ্ৰাফী আছাম কাৰেণ্ট এফেয়াৰ্ছ টোটেলি মই চাম আছাম পলিটি মই চাম ঠিক আছে তাৰ বাহিৰে জিঅ'গ্ৰাফী মেইন পাৰ্ট পলিটি মেইন পাৰ্ট আৰু এথিক্স মই চাম বাকীখিনি নাদিম ছাৰে চাব ৰাকেশ ছাৰে তোমালোকৰ হিষ্ট্ৰী চাব অনুষ্ক ছাৰে তোমালোকৰ যিখিনি এনভাইৰনমেণ্ট ছায়েন্স টেক তেখেতৰ বহুত মেক্সিমাম কুৱেশ্যন এইবাৰ আহিছে যিখিনি ঠিক আছে সেইখিনি পঢ়াব ত' ক্লাছ আমাৰ নেক্সট উইকৰ পৰা ষ্টাৰ্ট হৈ আছে ঠিক আছে আৰু যিখিনি ক'লো যে প্ৰত্যেকখন পেপাৰৰ কাৰণে এনচাৰ এইখিনি ৰিজাল্টৰ আগত এনচাৰ খতম কৰি দিয়ে ৰিভাইজ মাৰি কি কৰিব লগা আছে আৰু এথিক্সটো ষ্টাৰ্ট কৰি দিয়ে এথিক্সৰ ক্লাছ আমাৰ এনেও নেক্সট উইকৰ পৰা ষ্টাৰ্ট হৈ আছে হ'ব ত' এইখিনিয়ে আমাৰ যদি আমি ক্লাছৰ কথা কওঁ তেনেহ'লে মেইনছৰ ক্ষেত্ৰত এটা কোৰ্চেছ উই আৰ অফাৰিং ইয়াৰ ওপৰত মই বেলেগ ক্লাছ এটা ল'ম বেলেগ এটা মই ভিডিঅ' এটা বনাম ত' আমাৰ নেক্সট উইকৰ পৰা আমি ষ্টাৰ্ট কৰি আছোঁ ত' এইখিনি আমাৰ আজিৰ ছেশ্যনটোত আমি আকৌ লগ পাম ধন্যবাদ